Hello everyone, welcome back to my YouTube channel Place on Food and Life. Wish you all a very happy and prosperous new year. Akha korisu je apnalokor ei bosor tu khuk aru hantire bhori pore. Ahok tene hole ajir video tu arambho koru. Logor tu ghor hoise gugamukhot ar gugamukh koislu moi basot. Bahut danger ni. Pura vibe to calm. If I you're recording. Do kulahol record studio hor. Gugamukhote ase apnaloke ahibo pare yat. Kiba jodi kam thake music related. আপনালোক সকলোৱে চিনি পাইছে কে লেঞ্জিং ডমিং তেখেতৰ এটা নতুন গান আহি আছে আৰু সেই গানটো হি এডিটিং কৰি আছে এবাবে মই মিউট কৰি দিব লগা হল পৰতে অলপ সময় পহিলো আৰু তাৰ পিছত খাবলে আহিলো কিয়া কোৱা ক Yes, sir. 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 ভাত খাই মিলি তাৰ পিছত আমি গলো ecocamp ecocamp-ৰ কথা মই বহুত দিনৰ পৰা শুনি আছিলোঁ সবৰ মুখত ভাবিলোঁ যে আজি গৈ আহোঁ তাক লগ ধৰিলোঁ না সবৰ মুখৰ পৰা শুনি ecocamp মানে লাইক এডভেঞ্চাৰাস কাইন্ড অফ পেলে আছিল জেগাটো ভালে আছিল পিসফুল হয় ভিউ পয়েন্টটো ভালে হয় আপোনালোকে যাব পাৰে তাত থাকাও ব্যৱস্থা আছে
এটো মানে প্রাইভেট নহয় আন্ধাৰ ন আজি হৈছে 3 তারিখ কালি ঘৰ আহি পালো আৰু তাৰপিছত ভিডিঅ' কৰা নহ'ল আজি মৰ্নিং মায়ে চেকআপৰ কাৰণে গৈছিলে হস্পিটেল আৰু তেতিয়া এটা কুকুৰ পোৱালি চিঞৰি থকা শুনা পালে আৰু ওচৰত গৈ গম পালে যে কুকুৰটোৰ এক্সিডেণ্ট হ'ল সেইবাবে মায়ে মোক কল কৰিলে লগে লগে আৰু মা আৰু মই দুইজনে ডক্টৰৰ ওচৰত লৈ গ'লোঁ আৰু ডক্টৰৰ ওচৰত লৈ যোৱাৰ পাছত এক্সৰে কৰিব দিলে আৰু এক্সৰে কৰাত গম পালোঁ যে কুকুৰটোৰ ভৰিটো ফ্ৰেকচাৰ হৈছে ডক্টৰে আণ্ডাৰ কেয়াৰ ৰাখিব কৈছে ভালকৈ কেয়াৰ ল'ব কৈছে আৰু যিহেতু কুকুৰটো পোৱালি আছিল সেইবাবে ক'লে যে ফ্ৰেকচাৰটো নিজে জইন হৈ যাব চাৰ্জাৰী নকৰিলে হ'ব এতিয়া আমি ভালকৈ কেয়াৰ লৈ আছোঁ আৰু যিহেতু মই গুৱাহাটী যামগৈ আৰু মায়ে কেয়াৰ ল'ব এতিয়া দেখিছেনে বাৰু পোৱালিটো ইমান চিঞৰি আছে মাকক যিহেতু পোৱালি হয় গাখীৰ খোৱা পোৱালি আৰু মাকক বিচাৰি আছে প্লিজ ৰাইড অ' ড্ৰাইভ শ্ল'লি এণ্ড কেয়াৰফুলি পোৱালিটো এক্সিডেণ্ট হোৱাৰ পাছত মাকজনী তাতে ৰখি আছিল পোৱালিটোৰ লগত দি টু হেভ এ ফেমিলি লাইক আছ আমাৰ মানুহৰ কিবা এটা হ'লে আমি ক'ব পাৰোঁ বা কোনোবাই আমাক ট্ৰিটমেণ্ট কাৰণে লৈ যাব পাৰে বাট ৱেন ইট কামছ টু ডেম দে আৰ হেল্পলেছ এণ্ড ভইচলেছ আপোনালোকে যদি মৰম নকৰে কোনো কথা নাই কিন্তু এটলিষ্ট হাৰ্ম নকৰিব